নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে চাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে যোনটো অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থওঁ আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিবৰ খবৰ মুকলি হৈ আহিছে কিন্তু ছয়ত্ৰিছ দিনতেই নন্দিতা শইকীয়া হত্যাকাণ্ডৰ চাৰ্জ শ্বিট দাখিল কৰিবলৈ সকমল আৰক্ষীয়ে আৰু ইতিমধ্যে ৰিণ্টু শৰ্মা যাতে ফাঁচি হয় সেইবাবে ইতিমধ্যে চৈধ্যজন সাক্ষী প্ৰদান কৰিছে তাৰ লগতে চল্লিছজন সাক্ষীও ইতিমধ্যে হাজিৰ হৈছে আৰু এই মুহূৰ্তত আহিছে সকলোতকৈ ডাঙৰ খবৰ কিন্তু ৰাজ্য কপাৰ্য নন্দিতা শইকীয়া হত্যাকাণ্ডৰ চাৰ্জশ্বীট দাখিল আৰু ইতিমধ্যে ছয় দিনৰ ভিতৰত চাৰিশ পিষ্টৰ চাৰ্জশ্বীট দাখিল কৰিলে আদালতত আৰু ধেমাজি মৰিডল মহাবিদ্যালয়ৰ ছাত্ৰী নন্দিতা শইকীয়াৰ লোক লোমহৰ্ষক হত্যাকাণ্ডৰ ইতিমধ্যে সোমবাৰে চাৰ্জশ্বীট দাখিল কৰে ধেমাজি আৰক্ষীয়ে ৰাজ্য কপাৰ্য হত্যাকাণ্ডত সংঘটিত ছয়ত্ৰিছ দিনৰ পিছত তদন্তকাৰী বিষয়াই প্ৰস্তুত কৰা চাৰিশ পিছটা জোৰা চাৰ্জশ্বীট ইতিমধ্যে আজি ধেমাজি জিলা সত্ৰ ন্যায়িক দণ্ডাধীশৰ হাতত আৰু দাখিল কৰিছে জিলা আৰক্ষী অধীক্ষক এছ পি ৰঞ্জন ভূঞে সংবাদ মাধ্যমৰ চাৰ্জশ্বীট দাখিলৰ কথা সদৰি কৰি কয় যে ধেমাজি সদৰ থানাত ভাৰতীয় দণ্ডাবিধি ইতিমধ্যে আইনৰ অধীনত তিনিশ একচল্লিছ তিনিশ ছাব্বিছ আৰু তিনিশ সাত ধাৰা সংযোজিত ধাৰা তিনিশ দুইৰ অধীনত নাৰকীয় হত্যাকাণ্ডটোৰ বিৰুদ্ধে তিনিশ সাতানব্বৈ দুহেজাৰ একৈছ নং গোচৰ ৰুজু কৰা হৈছিল সদৰ থানাৰ তদন্তকাৰী ভাৰপ্ৰাপ্ত বিষয়াই পোন্ধৰগৰাকী সাক্ষীৰ বা সাক্ষা সাক্ষা লৈ ইতিমধ্যে গ্ৰহণ কৰাৰ দিশ সামৰি সুদীৰ্ঘ চাৰ্জশ্বীট দাখিল কৰিছে তাৰ পাছত আন এটা ডাঙৰ খবৰ ইতিমধ্যে বহুতে ভাল খবৰ এটা মুকলি হৈছে অসমবাসী ৰাজ্যৰ বাবে কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা আৰু ইতিমধ্যে নতুন এছ অপি সলনি কৰি বহুখিনি শিথিল কৰি দিলে এই মুহূৰ্তত ৰাজ্য চৰকাৰে কিয়নো দুৰ্গা পূজা আহি আছে দুৰ্গা পূজা পাক মুহূৰ্তত ইতিমধ্যে অসমত চলি আছে বৰ্তমান নিশা ন বজাৰ পাছৰ পৰা সান্ধ্য আইন কিন্তু ইতিমধ্যে এই সান্ধ্য আইন সম্পূৰ্ণ শিথিলৰ বাবে কৰি দিয়াৰ কথা ঘোষণা কৰিছে পূজাৰ বাবে বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ইয়াত কৈছে যে নৈশিঅ' কাৰ্ফিউ সলনি হ'ব এতিয়া পূজাৰ বতৰত মুখ্যমন্ত্ৰীয়ে ক'লে ভাষণ সময় সলনি হ'লে মাস্ক চেনিটাইজাৰ বাধ্যতামূলক আজি বিশ্ব পৰ্যটন দিৱস উপলক্ষে এক অনুষ্ঠান উপস্থিত থাকি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰ্যটনৰ দিৱসৰ উপলক্ষে ইতিমধ্যে কলাক্ষেত্ৰৰ শ্ৰীমন্ত শংকৰে প্ৰেক্ষাগৃহত অনুষ্ঠিত এক বিশেষ অনুষ্ঠানৰ আৰু এই অনুষ্ঠানতে উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে পৰ্যটন মন্ত্ৰী বিমল বৰা অতিৰিক্ত মুখ্য সচিব আৰু পৱন বৰদাকৰ সেই অনুষ্ঠানতে মুখ্যমন্ত্ৰী শৰ্মাই কৈছে যে কৰোণাৰ কিছু হ্ৰাস ৰোৱাৰ লগতে দুৰ্গা পূজাৰ সন্মুখীনত থকা কাৰফিউ সময় সলনি কৰি সম্পূৰ্ণ শিথিল কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পূজা নৈশ কাৰ্ফিউ থাকিব কিন্তু সম্পূৰ্ণৰূপে শিথিল কৰি দিব অলপহে থাকিব পাৰে যদি থাকে কিন্তু লগতে এটা কথা উল্লেখ কৰিছে যে কিন্তু সময় যদি বেছি বঢ়াই দিয়ে গোটেই ৰাতিয়ে যদি খুলি দিয়ে তেতিয়া তৃতীয়টোৰ পৰা সম্ভাৱনা আছে আহাৰ আৰু সেয়ে সকলোকে দুৰ্গা পূজাৰ উলহ মালহৰ লগতে কৰোণা পাহৰি নাযাবলৈ আহান লগতে মাস্ক পৰিধান আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰিবলৈ বাধ্যতামূলক সদৰি কৰিছে লগতে অনুষ্ঠানৰ লগত সংগতি ৰাখি কৈছে যে দুহেজাৰ বাইছ চনতো পৰ্যটন খণ্ডৰ বাবে ভাল হ'ব পৰ্যটন মন্ত্ৰী বিমল বৰাইও কয় পৰ্যটনৰ ক্ষেত্ৰত বৃহৎ সম্ভাৱনা আছে নিবনুৱা সমস্যা দূৰ কৰিব পৰা যাব পৰ্যটন উদ্যোগৰ জৰিয়তে এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈছে এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ কিয়নো দুজনৰ মৃত্যু নজন আৰু ইতিমধ্যে আহত হৈছে তাৰপিছত ইতিমধ্যে পুনৰ ঘৰ নিৰ্মাণ যান চুলকৰ সৃষ্টি ৰক্তাক্ত গড়টি কাণ্ডৰ পিছতো বন্ধ হোৱা নাই ইতিমধ্যে বেদখল আৰু পুনৰ ইতিমধ্যে উত্তপ্ত হৈ পৰিব যিকোনো মুহূৰ্তত এইবাৰ গড় খটি কাষত আঢ়ি সাজিছে ঘৰ ঘনে ঘনে বৈঠক ইতিমধ্যে হাজাৰ হাজাৰ বিঘা মাটি দখল কিয়নো ৰাজ্য চৰকাৰে এফালৰ পৰা উচ্চ অভিযান চলাই গৈ আছে কিয়নো পুনৰ গড়খতিৰ দৰে ঘটনা সংঘটিত হ'ব যিকোনো মুহূৰ্তত কিন্তু দেশ কপোৱা সমগ্ৰ দেশে বিশ্ব কঁপাই গৈছিল এটা যিটো দৃশ্যই আৰু যিটো দৃশ্যক লৈ ইতিমধ্যে পাকিস্তানেও সমালোচনা কৰিছিল অসমক তাৰপিছতে দেশ কপুৱাই যোৱা গড় খুঁটি কাণ্ডৰ পিছত পুনৰ গৃহ নিৰ্মাণৰ হৈছে আৰু গড়খুটি সমীপৰ আৰিমাৰি আৰু অঞ্চলৰ চৰত পুনৰ সজাগ হৈছে ইতিমধ্যে বেদখলকাৰীয়ে ঘৰ আৰু ইতিমধ্যে কেমেৰাত বন্দী হৈছে নতুন গৃহ নিৰ্মাণৰ সকলো দৃশ্য আমাৰ কেমেৰাত ইতিমধ্যে বন্দী হৈছে আৰু অতি সকলোতকৈ ডাঙৰ কথাটো হৈছে যে নিশাটোৰ ভিতৰতে নতুনকৈ নিৰ্মাণ কৰিছে হাজাৰ হাজাৰ ঘৰ তাৰপিছতে ইতিমধ্যে যিকোনো মুহূৰ্তত গড় খুটিৰ দৰে উচ্ছেদ অভিযান চলিব আৰু পৰিস্থিতি অতি অধিক উত্তপ্ত হৈ পৰাৰ সম্ভাৱনা হৈ পৰিছে কিয়নো ইতিমধ্যে নজনকৈ আৰক্ষী আহত হৈছিল দুজনৰ মৃত্যু ঘটিছিল যি দৃশ্য সমগ্ৰ দেশ কঁপাইছিল আৰু এতিয়া এজেগা তেনে অসমৰ বিভিন্ন প্ৰান্তৰ চৰাই চৰাই আৰম্ভ হৈছে দখলদাৰী বাহিনীৰ বৈঠক তাৰপাছত আন এটা নীলজ্জ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত কিয়নো ৰাজ্য কঁপাই গৈছে যিটো ঘটনাই আৰু ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভিডিঅ' ভাইৰেল হৈ পৰিছে মাছ মাৰি মাৰিবলৈ যোৱা কঁপাই যোৱা মাছ মাৰিবলৈ গৈ ধৰ্ষণৰ হত্যাৰ বলী দুই কিশোৰী আৰু ইতিমধ্যে অৱশেষত গ্ৰেপ্তাৰ কৰিছে অভিযুক্তক আৰক্ষীয়েও লগতে কৈছে সমগ্ৰ ৰাজ্য অসম কঁপাই গৈছে যিয়নো মাছ মাৰিবলৈ গৈছিল তাৰপিছতে ধৰ্ষণ আৰু হত্যাৰ বলি হৈছে দুগৰাকী ছোৱালী আৰু মহিলা সমগ্ৰ ৰাজ্য কঁপাই যোৱা মাছ মাৰিবলৈ ধৰ্ষণৰ হত্যাৰ বলি হোৱা দুয়োগৰাকী হত্যাকাৰী অৱশেষত গ্ৰেপ্তাৰ কৰিছে কিন্তু ইতিমধ্যে কাৰ্বি আংলঙৰ জিলাত সংঘটিত হৈছে এই নিলজ্জ ঘটনা দুই কিশোৰী হত্যাকাণ্ডৰ মূলতঃ হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে কাৰ্বি পাহাৰৰ কয়লা মাটিৰ ডুগুং নদীত মাছ মাৰিবলৈ যাওঁতে হত্যা কৰিছে দুই কিশোৰীক এটা ষোল্ল বছৰীয়া নাবালকে হত্যা কৰিছিল দুই কিশোৰী আৰু ইতিমধ্যে নাৰকীয়ে হত্যাকাণ্ডৰ সংঘটিত কৰা ল'ৰাজনক একেখন গাঁৱৰ বুলি জানিবলৈ দিছে হত্যাকাণ্ডৰ মূল অভিযুক্ত ষোল্ল বছৰীয়া নাবালকক ডিলাইৰ পৰা আটক কৰিলে আৰক্ষীয়ে প্ৰথমে এগৰাকী কিশোৰীক ধৰ্ষণ কৰিবলৈ লওঁতেই ইয়াকগোৰ আন কিশোৰীগৰাকী টনা আজোৰা কৰাত নিৰ্মনভাৱে হত্যা কৰি নদীত পেলাই দিয়ে আৰু তাৰপিছতে সকলোবোৰ কাণ্ড দেখি থকা আনগৰাকী কিশোৰীয়ে হত্যা কৰে কিশোৰজনে সম্পূৰ্ণ এমাহৰ অন্তত আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষময়ে উদ্ধাৰকাৰী হত্যাকাৰী আৰু ইতিমধ্যে বৰ্তমান ষোল্ল বছৰীয়া নাবালকজনক দিফলৈ প্ৰেৰণ কৰা হৈছে তাৰপাছত আনহাতে ডাঙৰঘৰৰ ডি জি পি ভাস্কৰজ্যোতি মহন্তৰ বিৰুদ্ধে ইতিমধ্যে অনুশাসন সমিতিৰ তদন্তৰ প্ৰক্ৰিয়া আৰম্ভ কিন্তু কিয় বিপদত পৰিছে অসমৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত তেইছ ছেপ্টেম্বৰ সন্ধিয়া মঙ্গলদৈত কৰা এটা মন্তব্যক লৈ এতিয়া তদন্তৰ সন্মুখীন হোৱাৰ পৰ্যায়ত গৈছে অসম আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত অসম বিধানসভা অনুশাসন সমিতিয়ে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া আৰম্ভ কৰিছে তেইছ ছেপ্টেম্বৰ চিপাজৰ গড় খুটি আৰু ধলপুৰ অঞ্চলৰ আৰক্ষী প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানৰ আৰু এই ভয়ংকৰ পৰিশোধৰ সূচনা হৈছিল উচ্ছেদৰ আৰক্ষী প্ৰশাসনৰ ওপৰত দাস হাঠিলৈ জুংলাই আক্ৰমণ কৰিছিল পদূত আৰক্ষীক গুলীচালনা কৰিবলৈ লৈছিল উক্ত ঘটনা নজনাকৈ আৰক্ষী জোৱান আহত হৈছিল আৰক্ষী গুলীত দুজন লোকৰ মৃত্যুৰ ঘটনা ঘটিছিল কিন্তু এই ভয়ংকৰ ঘটনাৰ বুজ ল'বলৈ মঙ্গলদৈ উপস্থিত হোৱাৰ সময়তে সাংবাদিকৰে হোৱা অন কেমেৰা বাৰ্তালাপৰ আৰক্ষী সঞ্চালক প্ৰথা ভাস্কৰজ্যোতি মহন্ত তদন্ত প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ কথা সদৰি কৰিছিল লগতে এজন বিধায়কে কৰা মন্তব্যত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰ আৰক্ষী সঞ্চালক প্ৰধান মহন্তে পোনপটীয়াকৈ কৈছে মই পুলিচ মই কোনো বিধায়ক চিধায়কৰ কথা নামানো আৰু লগতে কৈছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তই বিধায়কৰ সন্দৰ্ভত কৰা মন্তব্যক লৈ পিছদিনা বিধায়কৰ আৱাসত কংগ্ৰেছৰ বিধায়ক তথা এ পি চি চিৰ কাৰ্যকৰী সভাপতি কমলাক্ষা দেৱুৰুকাচাৰ্যই তীৱ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আৰু অসম বিধানসভা অধ্যক্ষৰ হস্তক্ষেপ বিচাৰিছিল বিধায়ক অসন্মান তথা উপলঙা কৰা বুলি দাবী কৰি তুলি কমলাক্কা দে পুৰুকাচাৰ্যই বিধানসভাৰ আৰক্ষী সঞ্চালক প্ৰধানৰ প্ৰধানে বিশেষ অধিকাৰ ভংগ কৰিছে বুলি মন্তব্য কৰিছে আৰু ইতিমধ্যে এই বিষয়ে পঁচিছ ছেপ্তেম্বৰ সন্দেহ বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰীৰ চৰকাৰী বাসগৃহত উপস্থিত হৈ বিৰোধী কংগ্ৰেছৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তবিধই বিশেষ অধিকাৰ ভংগ কৰাৰ দাবীৰে স্মৰণ পত্ৰ ইতিমধ্যে প্ৰদান কৰিছিল কিন্তু বিৰোধী কংগ্ৰেছে বিশেষ অধিকাৰ ভংগৰ অভিযোগত দিয়াৰ পিছতে বিধানসভাৰ অধ্যক্ষৰ বিষয়টো শোধন অনুশাসন সমিতিলৈ প্ৰেৰণ কৰে আৰু এই সচিব হিচাপত সোমবাৰে বিধানসভাৰ অতিৰিক্ত সচিব তুলাল পেগুৱে ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া পেগুৱে আৰক্ষী সঞ্চালকে প্ৰধান তেইছ ছেপ্তেম্বৰ বিধায়ক সন্দৰ্ভত কৰা মন্তব্য সম্প্ৰচাৰ হোৱা টিভি চেনেলসমূহৰ পৰা ভিডিঅ' ক্লিপ বিচাৰি মুখ্য সম্পাদন লোকসকলে আবেদন পত্ৰ প্ৰেৰণ কৰিছে আজি হোৱাৰ পাছত আন এটা খবৰ কিয়নো ৰাজ্যৰ উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা জয়ী হ'ল সৰ্বানন্দ সোণোৱাল লগতে কৈছে ৰাজ্যসভা উপ নিৰ্বাচনৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী জয়ী হ'ল সৰ্বানন্দ সোণোৱাল নিৰ্বাচনী বিষয়াৰ পৰা প্ৰমাণ পত্ৰ সহ সংগ্ৰহ কৰিলে সোণোৱালে সংগ্ৰহ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কল্লা আৰু বহু কেইজন মন্ত্ৰী বিধায়কে কিন্তু ইয়াত কৈছে সৰ্বানন্দ সোণোৱালে ক'লে যে আজি ৰাজ্যবাসীৰ নিৰ্বাচনী বিষয়ে অন্য প্ৰাৰ্থী নথকাৰ বাবে মোক বিনা প্ৰতিদ্বন্দ্বিৰে জয়ী হোৱাৰ প্ৰমাণ পত্ৰ প্ৰদান কৰে মই প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী বিজেপিৰ কেন্দ্ৰীয় সভাপতি ধন্যবাদ জনালোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কল্লা অগপ ইউ পি পি এলৰ নেতৃত্বক ধন্যবাদ জনাইছোঁ কিয়নো ইয়াত কৈছে যে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভূঞা মৰা